আমি কাৰ্যসূচীটো এনেদৰে ৰাখিছোঁ, কিছুমান কাৰ্যসূচীটো গ'ল। ৰাতিপুৱা আমি চাফাই অভিযান কৰিলোঁ, তাৰপিছতে আমি ইয়াত লিগাং লিগত কৰিলোঁ, তাৰপিছতে এতিয়া কিছু আমাৰ নীতি নিয়মৰ আধাৰত ইয়াত আমি আহাৰ অলপ গ্ৰহণ কৰিব লাগিব, খোৱা বোৱাৰ ব্যৱস্থা অলপ কৰিছোঁ। তাৰপাছতে আমি ইয়াতে আমি এই চেঙেজান মাজৰবাৰী দলং কেবাঙৰ দুগত আমি এই আলি আই লিগাঙৰ সাংস্কৃতিক সন্ধিয়াও এটা আমি আয়োজন কৰিছোঁ। তাতে আমি নানান কৃষ্টিৰ জাতিৰ কৃষ্টি প্ৰদৰ্শনমূলক নৃত্যবোৰো আমি আয়োজন কৰিছোঁ। আৰু সাংস্কৃতিক সন্ধিয়াত আমি চাৰিজনকৈ আৰ্টিষ্ট মাতিছোঁ, এই আৰ্টিষ্টসকল ঠিক 8 বজাত আমাৰ উপস্থিত হ'বহি। তাৰপিছতে আমাৰ এতিয়া যিটো আমাৰ এইটো মিচিঙতকৈ দীৰ্ঘুম, এই সাংস্কৃতিক মঞ্চটো এতিয়া আমি মুকলি কৰিম। এই মুকলি কৰিব আমাৰ নিৰ্দিষ্ট আমি সন্মানীয় ব্যক্তি মাতিছোঁ, এইসকলৰ দ্বাৰা আমি এই মঞ্চখন মুকলি কৰা হ'ব। ধন্যবাদ। লিগাঙৰ জৰিয়তে লিগাঙৰ বিষয়ে অসমবাসী ৰাইজৰ জৰিয়তে আমি সমূহ অসমবাসী ৰাইজক লিগাঙৰ হৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আজি আমাৰ প্ৰথম দিন, আমি লিগাঙৰ লিউলুপ বুলি কয় এইটো লিউলেন লঙে, তাৰমানে আজি আমাৰ কৃষি উৎসৱ, এটা আমাৰ এৰিব নোৱাৰা মিচিঙৰ উৎসৱ, সেইটো আমি আজি পালন কৰি ৰাতিপুৱাৰ পৰা আমি দিনযোৰা কাৰ্যসূচী পালন কৰি এতিয়া শেষ সমাপন হৈছে। যে এনেকুৱা আমি আজিৰ দিনৰ পৰা আমি আহুদান আৰু আলি মিচিঙত আলি বুলি কয় এইবিলাক আমি আজিৰ পৰা ৰোপণ কৰিম, আধা ইত্যাদিবোৰক। সেইটো কাৰণে আমি আজি আলি আই লিগাংখন পাতিলোঁ, আজি দিনযোৰা কাৰ্যসূচী আমি পালন কৰিলোঁ, আজিতো এতিয়া শেষ হ'ল। যে ন এইটোৱে ক'লোঁ, বাকী ৰাইজৰ লগত আমি এইটোৱে জনাওঁ আৰু আমাৰ যিখিনি মিচিং এটা কৃষি সম্প্ৰদায়িক ৰাইজ, সেইটো কাৰণে আমি গোটেই অসমবাসী আমাৰ আলি আই লিগাংখন চবেই উৎসৱটো আমি মানিব লাগে। আৰু আমাৰ অসমবাসী ৰাইজক আৰু আমি অসম গভৰ্ণমেণ্টক এতিয়াই দাবী জনাইছোঁ, আমাৰ যিখিনি আলি আই লিগাংখিনি দিনযোৰা কাৰ্যসূচী হিচাপে আমাক বন্ধ ঘোষণা কৰিব লাগে। আগৰ দিনত বন্ধ আছিলে যদিও এবাৰ আমাৰ যিটো জনপ্ৰিয় অসম চৰকাৰে আমাৰ বন্ধ ঘোষণা কৰা নাই, সেইটো কাৰণে আমি আলি আই লিগাং দিনা বন্ধ ঘোষণা কৰিব লাগে বুলি আমি আহ্বান জনাওঁ। সমূহ অসমবাসী ৰাইজক চেঙাজান মাজৰবাৰী আলি আই লিগাঙৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ আলি আই লিগাঙৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি এই লিগাঙৰ জৰিয়তে আমি সমাজখনক এয়াই আমি পৰিচয় দাঙি ধৰিব বিচাৰিছোঁ, আমাৰ মিচিং সমাজৰ নিজস্ব কৃষ্টি সংস্কৃতি আমি ৰাইজৰ আগত অসমবাসীৰ আগত দাঙি ধৰিব বিচাৰিছোঁ। পাগৰ গাঁৱৰ লিগাং কমিটিৰ হৈ আলি আই লিগাংখন যিহেতু আমাৰ কৃষিভিত্তিক সাম্প্ৰদায়িক যিটো আমাৰ জাতি জনজাতি আমাৰ মিচিং জাতীয় উৎসৱ, সেইকাৰণে সেইটো শান্তি সম্প্ৰীতিৰে চবকে শুভেচ্ছা জনালোঁ। সেইমতে চবে আশীৰ্বাদ কৰে যেন অসমবাসী ৰাইজে। ধন্যবাদ।